বন্ধুসকল কেনে আছে আপোনালোকে? মইতো বহুত টেনশ্যনত আছোঁ বন্ধুসকল। আজি দেৰি নকৰাকৈ ভিডিঅ'খন ষ্টাৰ্ট কৰোঁ। ভিডিঅ'খন সৰু সেইকাৰণে দেৰি নকৰাকৈ ভিডিঅ'খন ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, মোৰ নাম শংকৰ দাস, আপোনালোকে চাই আছে মোচন চেঞ্চাৰ। বন্ধুসকল, কালি সন্ধিয়াৰ পৰা মোৰ মোবাইলেৰে ফোন নাযায়, সকলোবিলাক ফোন ড্ৰপ হৈ আছে। ৰাতিপুৱা শুই মই ঠিকে দেখোঁ মোৰ মোবাইলত দুখন চিমতে টাৱাৰ নাই। এতিয়া আপোনালোকে বুজি পাইছে মই কিহৰ বিষয়ে ক'বলৈ ওলাইছোঁ। মই ক'বলৈ ওলাইছোঁ বন্ধুসকল এয়াৰচেল অপাৰেটৰটোৰ বিষয়ে। বন্ধুসকল, লাহে লাহে গম পালোঁ যে এয়াৰচেল বন্ধ হৈ গ'ল। হয় বন্ধুসকল, এয়াৰচেল সম্পূৰ্ণৰূপে বন্ধ হৈ গৈছে। বেলেগ ঠাইতো আগতে বন্ধ হৈছে আৰু বুধবাৰে 12 বজাৰ পৰা আমাৰ এই ঠাইতো বন্ধ হৈ গ'ল এয়াৰচেল সম্পূৰ্ণৰূপে। এতিয়া মানে এনেকুৱা ধৰণৰ হৈছে, বহুত হাৰাশাস্তিৰ সৃষ্টি হৈছে। কোনো ঠাইত ফোন কৰিব নোৱাৰি আৰু সোনকালেতো এখন চিম ইমান সোনকালে বনাবও নোৱাৰি। আৰু বন্ধুসকল, আচলতে কি জানেনে, বৰ্তমান হৈছে মোবাইল ফোনৰ যুগ। বেংক আদি সকলো স্থানতে মোবাইল ফোনটো নেচেচাৰী কৰি দিয়া হৈছে, মোবাইল নম্বৰটো। আৰু এতিয়া এনেকুৱা ধৰণৰ হৈছে, এতিয়া হয়তো পৰ্টিং মানে বেলেগ অপাৰেটৰলৈ যোৱা সুবিধাটো নিদিয়ালৈকে আমি হয়তো ৰখি থাকিব লাগিব, আৰু নতুবা মোবাইল চেঞ্জিঙৰ কাৰণে এপ্লিকেশ্যন দিব লাগিব। বন্ধুসকল, আচলতে মই এয়াৰচেলৰ বিষয়ে ক'বলৈ ওলাইছোঁ। এয়াৰচেল কোম্পানীটো বহুত ডাঙৰ কোম্পানী আছিলে আৰু 2005 চনত অসমলৈ আহিছিল। আচলতে সিহঁতে 1999 চনত সংস্থাপন হৈছিলে, 2005 চনত অসমলৈ আহিছিলে। কিন্তু কি হ'ল, যেতিয়া আমাৰ ইয়াত 4G আহিলে আৰু সিহঁতে এই এয়াৰচেল কোম্পানীটোৱে 4G লগত অলপ 4G টেকনিকটো ল'বৰ কাৰণে সিহঁতে বহুত ঋণত পোট খাই গ'ল। মোটামুটি 15,500 কোটি টকা ঋণত পৰি গ'ল আৰু এই ঋণ সিহঁতে পূৰাব নোৱাৰিলে। আৰু এতিয়া কি কৰিছে, সিহঁতে দেউলীয়া ঘোষণা কৰি দিছে ৰিজাৰ্ভ বেংকৰ ওচৰত। আৰু যেতিয়া ৰিজাৰ্ভ বেংকৰ ওচৰত দেউলীয়া ঘোষণা কৰিছে, আমাৰ মোবাইলৰ নেটৱৰ্কবিলাকো গুচি গ'ল। আচলতে বন্ধুসকল, এতিয়া আৰু এয়াৰচেলৰ নেটৱৰ্ক ঘূৰি নাহে, আমি বেলেগ অপাৰেটৰলৈ যাবই লাগিব। আৰু এই সুবিধাটো বৰ্তমানলৈকে আমাৰ ইয়াত আৰম্ভ হোৱা নাই। যেতিয়া আৰম্ভ হ'ব মই আপোনালোকৰ ওচৰত এখন নতুন ভিডিঅ' লৈ আহিম। বন্ধুসকল, মইনো আৰু এই বিষয়ত কি ক'ম। আমাৰ ইয়াত যেতিয়া জিঅ' আৰম্ভ হ'ল তেতিয়া এয়াৰটেলৰ জিঅ'ৰ ওচৰত জিঅ'ৰ লগত টক্কৰ লাগিব খুজিলে, ভোডাফোনৰ জিঅ'ৰ লগত টক্কৰ লাগিব খুজিলে, লগত এয়াৰচেলো আহিলে। এয়াৰচেলে কিন্তু এই টক্কৰটো ল'ব নোৱাৰিলে আৰু সিহঁতে হাৰ মানিবলৈ বাধ্য হ'ল। মোৰতো মাথা গৰম হৈ গৈছে বন্ধুসকল। এতিয়া মানে ফোন যোৱাও নাই অহাও নাই, এতিয়া বেলেগ এখন চিম লৈ ব্যৱহাৰ কৰি আছোঁ। আচলতে এই প্ৰাইভেট নাম্বাৰ কিছুমান এনেকুৱা বন্ধ হ'লে বহুত হাৰাশাস্তিৰ সন্মুখীন হয় বন্ধুসকল। আৰু এই এয়াৰচেল কোম্পানীটোত মোটামুটি 50 লাখ গ্ৰাহক আছে। আৰু এতিয়া এই 50 লাখ গ্ৰাহক কোন অপাৰেটৰলৈ যাব, এইটোহে এটা জানিবলগীয়া কথা বন্ধুসকল। আৰু বন্ধুসকল এটা কথা, ইয়াত 6,000 কৰ্মচাৰী কাম কৰিছিল আৰু এটি সিহঁতেও বহুত হাৰাশাস্তিৰ সন্মুখীন হৈ আছে। মই ৰাতিপুৱা শুই উঠিয়ে বাতৰিটো দেখা পালোঁ, মোৰ মূৰটো গৰম হৈ গ'ল। আচ্ছা বন্ধুসকল, মূৰ গৰম কৰিলেতো নহ'ব, বেলেগ অপাৰেটৰলৈতো আমি যামেই। বন্ধুসকল, আজিলৈ এইখিনিয়ে, মই এই বিষয়ত আৰু বেছি নকওঁ। বন্ধুসকল, যদি মোৰ চেনেলটোত আপোনালোকে নতুনকৈ ভিডিঅ' চাই আছে, প্লিজ অনুগ্ৰহ কৰি সেই ৰঙা বটনটো, ছাবস্ক্ৰাইব বটনটো টিপি দিব আৰু মোৰ ভিডিঅ'খন লাইক শ্বেয়াৰ কৰিব। যদি কিবা জানিব লগা থাকে কমেণ্ট কৰিব। মই এখন নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত সোনকালে আহি আছোঁ। বন্ধুসকল, আজিলৈ ইমানেই। নমস্কাৰ, বন্দে মাতৰম।